নমস্কাৰ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ ষ্টাডি পইণ্টৰ আজিৰ ভিডিঅ'লৈ। আজিৰ ভিডিঅ'টো কথা পাতিম অসম পলিটেকনিক পৰীক্ষাৰ গোটেইবোৰ ঠাই ভালদৰে কথা পাতিম ডিটেইলছত। তো আহক আমি আৰম্ভ কৰোঁ ভিডিঅ'টো। প্ৰথমতে আমি কথা পাতোঁ এই বছৰৰ যোনটো দ্বিতীয়বাৰ নটিচ আহিছে এক্সামৰ, সেই নটিচটো এবাৰ চাই লওঁ, তাৰপিছত আমি আগৰ বস্তুবোৰ চাম। ঠিক আছে। তো ফাৰ্ষ্ট নটিচত কোৱা হৈছে যে যোনটো এক্সাম আছে অসম পলিটেকনিক পৰীক্ষা টেট 2020 বৰ্ষ, অসম পলিটেকনিক এডমিশ্যন টেষ্ট MOM 2020 আৰু DBHR GIFTA যোনটো এডমিশ্যন টেষ্ট, সেই টেষ্টটো তিনিটা এক্সাম হ'ব 3 অক্টোবৰ 2020 শনিবাৰে। ঠিক আছে। আৰু এক্সামটোৰ ডেট দিয়া আছে 3 অক্টোবৰ আৰু যোন সময় দিয়া আছে সেই সময়টো দিয়া আছে ৰাতিপুৱা 10 বজাৰ পৰা দুপৰীয়া 12 বজালৈ। আৰু এক্সামটো অসমৰ যিবোৰ বিভিন্ন ধৰণৰ চেণ্টাৰবোৰ দিয়া আছে সেই চেণ্টাৰবোৰত হ'ব। এতিয়া নেক্সট তেওঁলোকে কৈছে যে যোনটো এডমিট কাৰ্ড হ'ব, এডমিট কাৰ্ডৰ কথা এতিয়ালৈকে কোনো ইছ্যু হোৱা নাই। এইটো এটা ইছ্যু হ'ব ডিউ টাইমত আৰু এইটো নটিফাই কৰা হ'ব। আচ্ছা, যদি আমি ক'ব যাওঁ এতিয়ালৈ এডমিট আহিব, তো এইটো তোমালোকে ছেপ্টেম্বৰৰ লাষ্ট লৈ ধৰিব পৰা, যেনেকৈ 25 পৰা তোমাৰ 25-27ৰ ভিতৰত এনেকুৱা সময়ৰ ভিতৰত এডমিটটো চাগে ৰিলিজ হ'ব। ঠিক আছে। এতিয়া নেক্সট আমি আগবঢ়াওঁ আৰু কথা পাতোঁ অসম পলিটেকনিক পৰীক্ষাটোৰ ধৰণবোৰ গোটেইবোৰ ডিটেইলছত। ঠিক আছে। আৰু বিশেষকৈ আমি লাষ্টত কথা পাতিম কাট অফৰ ওপৰত। ঠিক আছে। এইটো বেছি ইম্পৰ্টেণ্ট, সবাই এইটো কাৰণে চাগে ভিডিঅ' চাইছা। কাট অফৰ এইটো কথা পাতিম লাষ্টত। ঠিক আছে। এতিয়া আমি কথা পাতোঁ টাইম অফ এক্সাম। এক্সামটো কিমান সময় হয়? এক্সামটো 2 ঘণ্টাৰ হয় আৰু এই বছৰ এক্সাম হ'ব 10টাৰ পৰা 12টা বজালৈ। ঠিক আছে। 2 hours। ঠিক আছে। এইটো মন কৰিবা, 2 ঘণ্টাৰ এক্সাম হয়। বেছিভাগ এক্সাম 3 ঘণ্টাৰ হয়, কিন্তু পলিটেকনিক এক্সাম 2 ঘণ্টাৰ হয়। ঠিক আছে। এতিয়া আমি কথা পাতিম সেকশন অফ পেপাৰ। কিমানটা পেপাৰখনত কিমানটা সেকশন থাকে। ঠিক আছে। তো ফাৰ্ষ্ট যোনটো সেকশন থাকে পেপাৰৰ, সেইটো থাকে মেথছ সেকশন। ঠিক আছে। তাৰপিছত থাকে ফিজিক্স, তাৰপিছত থাকে কেমিষ্ট্ৰি, গণিত, পদাৰ্থ বিজ্ঞান আৰু ৰাসায়নিক বিজ্ঞান। ঠিক আছে। আগতে কেতিয়াবা ফিজিক্স আৰু কেমিষ্ট্ৰি দুটা কম্বাইন হয় এটা পাৰ্ট থাকে, এইটো সায়েন্স। ঠিক আছে। এতিয়া সেপাৰেট কৰি দিয়া যায়। ঠিক আছে। তো তোমালোকে চাবা যে কেতিয়াবা কম্বাইন থাকিব পাৰে, কেতিয়াবা নাথাকে। যোৱা বছৰ আৰু ইয়াৰ আগৰ বছৰত মানে 2019 আৰু 18 চনত সেপাৰেট কৰি দিয়া আছিল, মানে ফিজিক্স আৰু কেমিষ্ট্ৰি বেলেগ বেলেগ কৰি দিয়া আছিল। ঠিক আছে। কিন্তু 2017 বৰ্ষত মানে এটা পাৰ্ট আহিছিল সায়েন্স বুলি। ঠিক আছে। তো বেসিক্যালি তিনিটা সেকশনত ডিভাইড কৰা থাকে, ফিজিক্স, কেমিষ্ট্ৰি, মেথছ। ঠিক আছে। আৰু এতিয়া আমি কথা পাতোঁ কুৱেশ্যন, নাম্বাৰ অফ কুৱেশ্যন কিমান থাকে। ঠিক আছে। তো ফাৰ্ষ্ট আমি চাওঁ মেথছত থাকে তোমাৰ 40টা কুৱেশ্যন, 40টা কুৱেশ্যন থাকে। ফিজিক্সত পদাৰ্থ বিজ্ঞানত 30টা কুৱেশ্যন, 30টা কুৱেশ্যন থাকে। আৰু ৰাসায়নিক বিজ্ঞান কেমিষ্ট্ৰিত টোটেল তোমাৰ থাকে কুৱেশ্যন 30টা, 30টা কুৱেশ্যন থাকে। ঠিক আছে। আৰু তিনিটা মিলি ইন টোটেল তোমাৰ হয় 100টা কুৱেশ্যন। ঠিক আছে। 100 কুৱেশ্যন ইন টোটেল। ঠিক আছে। আৰু এটা কুৱেশ্যনত থাকে তোমাৰ 1 মাৰ্ক কৰি। ওকে। এতিয়া আমি কথা পাতোঁ যোনটো বহুত ইম্পৰ্টেণ্ট, এইটো হয় লেভেল অফ পেপাৰ। কুৱেশ্যন পেপাৰৰ লেভেলটো কেনেকুৱা থাকে। বেছিভাগ কুৱেশ্যন আমি চাওঁ যে 2017, 18 বা 19ৰ চাওঁ ভালদৰে, তো আমি দেখোঁ যে বেছিভাগ কুৱেশ্যন ক্লাছ 9ৰ পৰা নাহে, ক্লাছ 10ৰ পৰা বেছি কুৱেশ্যন আহে। লাগে সেই সাবজেক্টটো তোমাৰ মেথছ হওক, ফিজিক্স হওক, প্লাছ মানে সায়েন্স, কেমিষ্ট্ৰি
সায়েন্সৰ কেমিষ্ট্ৰি হওক ফিজিক্স হওক ঠিক আছে বা তোমাৰ মেথছৰে হওক ক্লাছ 10ৰ ৱেইটেজটো অলপ বেছি ঠিক আছে কিন্তু ক্লাছ 9ৰ সিমান এটা কম নহয় তেও হ'লেও সিমান এটা নাহে ক্লাছ 10ৰ হিচাপত 9ত অকমান কম আহে ঠিক আছে আৰু কেতিয়াবা তোমাৰ ক্লাছ 8ৰ চেপ্টাৰ ইনভলভ হৈ থাকে ঠিক আছে ক্লাছ 8ৰ বেছিভাগ কোৱেশ্চন ক্লাছ 10 আৰু 9ৰ দেখিবা কিন্তু কেতিয়াবা ক্লাছ 10ৰো ক্লাছ 8ৰ চেপ্টাৰ থাকে যেনেকৈ তোমাৰ চেপ্টাৰৰ যিনে কথা বতৰা হ'ল চেপ্টাৰ তোমাৰ ধৰি লোৱা সিম্পল ইন্টাৰেষ্ট কম্পাউণ্ড ইন্টাৰেষ্ট প্ৰফিট লছ এইবোৰ কোৱেশ্চন আচ্ছা 2018ত আহিছিল না 2018ত আহিছিল ঠিক আছে প্ৰফিট ওপৰত তো তেনেকুৱা কোৱেশ্চন ক্লাছ 8ত আছে তো সেনেকুৱা কোৱেশ্চন কেতিয়াবা আমি দেখা পাওঁ ঠিক আছে বেছি নাই ক্লাছ 8ৰ পৰা বেছি কোৱেশ্চন নাই কিন্তু ক্লাছ 10 আৰু 9ৰ সৰ্বাধিক থাকে আৰু এই দুটাৰ মাজত ক্লাছ 10ৰ আকৌ বেছি ঠিক আছে বেছিভাগ সায়েন্সত ক্লাছ 10ত বেছি দেখা যায় এতিয়া আমি কথা পাতো কিমান শতাংশ পেপাৰখনৰ সহজ থাকে মধ্যমীয়া থাকে আৰু টান থাকে ঠিক আছে তো পেপাৰ এখন যদি আমি চাব যাওঁ 2017 এইটো মই 2017 18 19 আৰু 16 চনৰ পেপাৰবোৰ চাই এইখিনি মই লিখিছোঁ মানে এইখিনি শতাংশ তো এই চাৰিটা বৰ্ষৰ পেপাৰবোৰ চাই মই ক'ব পাৰোঁ যে 60% পেপাৰখন ইজি থাকে পুৰণা পেপাৰবোৰ সলভ কৰিছে অকমান চাই যে তেওঁলোকে 60% স্কোৰ কৰিব পাৰে ঠিক আছে একদম ইজিলি মিন্স 60 মাৰ্ক বা 50 to 60 মাৰ্ক আৰামছে সলভ কৰিব পাৰে ঠিক আছে এতিয়া এই 60%ৰ দুই ধৰণৰ আছে ঠিক আছে কিছুমান কোৱেশ্চন কেনেকুৱা হয় ইজি হয় কিন্তু ফৰ্মুলা বেস থাকে কি থাকে ফৰ্মুলা বেস ফৰ্মুলা যে এইটো ফৰ্মুলাটো ভ্যালুবোৰ মানবোৰ বহা আৰু সলভ কৰি দিয়া যদি সেইবোৰ ফৰ্মুলা মনত নাথাকে তেতিয়া সেই কোৱেশ্চনটো ইজি নপৰে কিন্তু সেই কোৱেশ্চনটো তোমাৰ ক'ত পৰিব হাৰ্ডত পৰিব কাৰণ তুমি সূত্ৰটো নাজানা সূত্ৰ জানিলে তোমাৰ কোৱেশ্চন ইজি হলে হয় কিন্তু সূত্ৰ নাজানা কোৱেশ্চনটো হাৰ্ডত আহিব টান পৰিব ঠিক আছে তেনেকৈ 30% কোৱেশ্চন মিডিয়াম থাকে মিডিয়াম মানে অকমান কি হয় তোমাৰ কোৱেশ্চনবোৰ লেন্থি হয় মানে দীঘল হয় সলভ কৰিব লাগে লেন্থি হয় আৰু কেতিয়াবা ল্যাঙ্গুৱেজটো অকমান বুজাত আমি খেলি মেলি কৰোঁ বা ল্যাঙ্গুৱেজটো বুজাত অকমান টান হয় যে কোৱেশ্চনটো কি ক'ব বিচাৰিছে সেইটো আমি অকমান বুজাত অকমান টান পাওঁ তো সেই কাৰণে কেতিয়াবা কোৱেশ্চনটো মিডিয়ামত পোৱা যায় হাৰ্ড মই এইটোৱে নকওঁ কাৰণ ল্যাঙ্গুৱেজ তোমাৰ দুটা থাকে ইংলিছত থাকে বা অসমীয়াত থাকে তো তোমালোকে এটা যিকোনো ল্যাঙ্গুৱেজত পঢ়ি তোমালোকে বুজি পাব চেষ্টা কৰিব পাৰা সো একচুয়ালি ল্যাঙ্গুৱেজ তো ডিফিকাল্ট নহয় মিডিয়াম বুলি ক'ব পাৰি আৰু ঠিক আছে এইটো ক'বলৈ বেছিভাগ নহয় কিন্তু লেন্থি হয় কোৱেশ্চনবোৰ কেতিয়াবা বহুত লেন্থ বহুত দীঘল হৈ যায় ঠিক আছে নেক্সট 10% কোৱেশ্চন হাৰ্ড থাকে হাৰ্ড এই কাৰণে হয় কেতিয়াবা কোৱেশ্চন ডাইৰেক্ট ফৰ্মুলা বেস থাকে বা কেতিয়াবা ডাঙৰ ফৰ্মুলা সৰু এটা অংকলৈ কোৱেশ্চন বনোৱা যায় তো তেনেকুৱা কোৱেশ্চন আহিলে অকমান দীঘল মানে কি কৰা টান হয় বা কেতিয়াবা কোৱেশ্চন নাহে থিওৰি আহে যেনে এইটো এনেকুৱা হোৱা কেনেকৈ হোৱা তো এনেকুৱা কোৱেশ্চন আহিলে বেছিভাগ কেতিয়াবা ল্যাঙ্গুৱেজ পঢ়া নাযায় এটা চেপ্টাৰ ল্যাঙ্গুৱেজ এটা পঢ়া নাযায় তো তেতিয়া এই পাৰ্টটো হাৰ্ডত আমি ইনক্লুড কৰিব পাৰোঁ তো 10% হাৰ্ড হয় আৰু এইটো 10% হাৰ্ড হয় এই কোৱেশ্চনটো 10% হাৰ্ড পাবা যিকোনো পেপাৰ এখন চোৱা 10% বা 10 মাৰ্ক বা তোমাৰ 8 মাৰ্ক বা 10 মাৰ্ক তুমি হাৰ্ড পাবাই হাৰ্ড মানে কি এনেকুৱা নহয় যে কোৱেশ্চন সলভ কৰিব পাৰিবা সময় লাগিব বা অকমান ভাবিব লাগিব ঠিক আছে কিন্তু এই যোনটো 60% আৰু 30% এইটো
মই কৈছো ইজি মিডিয়াম কোনটো এনেকুৱা নহয় যে আৰামছে এইটো কুৱেশ্যন সলভ কৰিব পাৰি অকমান খালি অকমান চাৰি ভালদৰে চাব লাগিব আৰু বাকি সলভ কৰা কোনো টাফ নহয় নেক্সট আমি কথা পাতো বহুত ইম্পৰ্টেণ্ট যোনটো কাৰণে বহুতে অপেক্ষা কৰিছে সেইটো হ'ল কাট অফ মই এতিয়া 2019 বৰ্ষ আৰু 2018 বৰ্ষৰে কাট অফটো মই পাইছোঁ 18 বৰ্ষৰ কাট অফ মই পোৱা নাই কিন্তু এইখিনি চাৰ পাছত আমি 17 বৰ্ষৰ কাট অফটো এক্সপেক্টেড কৰিব পাৰিম আৰু লগতে 2020 আমি এটা তুলনামূলক এটা মাৰ্ক ধৰিব পাৰোঁ ঠিক আছে কাট অফ ফৰ 2019 বৰ্ষৰ কথা পাতো এই ৰেড মাৰ্কেটে যোনটো মাৰ্ক লিখা আছে সেইটো হ'ল যোনটো ৰেডি কৰা আছে সেইটো হ'ল ফাৰ্ষ্ট ৰাউণ্ডৰ মাৰ্ক ঠিক আছে ফাৰ্ষ্ট ৰাউণ্ডৰ মাৰ্ক হয় ঠিক আছে এইবোৰ ফাৰ্ষ্ট ৰাউণ্ডৰ মাৰ্ক মানে ফাৰ্ষ্ট কাউন্সিলিঙৰ মাৰ্ক হয় আৰু এইটো হ'ল তোমাৰ থাৰ্ড কাউন্সিলিং এইটোৰ থাৰ্ড কাউন্সিলিং ঠিক আছে তো ফাৰ্ষ্ট কাউন্সিলিঙত তোমাৰ জেনেৰেল কাট অফ হৈছিল 92 OBCৰ হৈছিল 89 ST হিলছৰ কাৰণে হৈছিল 82 ST প্লেনৰ কাৰণে হৈছিল 84 আৰু SC কাৰণে হৈছিল 85 ঠিক আছে আৰু থাৰ্ড কাউন্সিলিং মানে লাষ্ট কাউন্সিলিং স্পট কাউন্সিলিঙৰ আগৰ কাউন্সিলিঙৰ মাৰ্কবোৰ হৈছে তোমাৰ জেনেৰেলৰ বাবে 38 OBCৰ বাবে 37 ST হিলৰ কাৰণে 2 মাৰ্ক ST প্লেনৰ বাবে 36 মাৰ্ক 36 মাৰ্ক আৰু SC কাৰণে তোমাৰ 33 মাৰ্ক 33 মাৰ্ক ঠিক আছে আৰু এইবোৰ তোমালোকে মই এটা PDF বা যোনখন কাউন্সিলিঙৰ লিষ্ট আছিল সেই লিষ্টটো মই তলত ডেসক্ৰিপশনত দি দিম তো তোমালোকে তাৰে পৰা চাব পাৰিবা ঠিক আছে সো এইটো হ'ল তোমাৰ 2019 বৰ্ষৰ কাট অফ ঠিক আছে এতিয়া মই স্পট ৰাউণ্ডৰ যোনটো কাউন্সিলিং স্পট ৰাউণ্ডৰ যোনটো জেনেৰেল অকল মাৰ্ক পাইছোঁ সেইটো 30 মাৰ্কৰ লৈ গৈছিল ঠিক আছে 33 টু একদম শিওর মই জানো পার্সোনালি মই জানো 30 লৈ যোৱা বুলি শুনিছিলো ঠিক আছে তো এইটো 30 মই ষ্টাৰ লগাই দিছো অলপ কম বেছি হ'ব পাৰে ঠিক আছে কম বেছি হ'ব পাৰে ষ্টাৰ মাৰ্ক নেক্সট 2018 বৰ্ষৰ কথা পাতো আমি 2018 বৰ্ষত ফাৰ্ষ্ট ৰাউণ্ড জেনেৰেলৰ কাৰণে গৈছিল তোমাৰ 90 মাৰ্ক আৰু সেকেন্ড কাউন্সিলিং গৈছিল 45 লৈ জেনেৰেলৰ কাৰণে আৰু 35 মাৰ্ক গৈছিল থাৰ্ড কাউন্সিলিঙৰ কাৰণে ঠিক আছে 83 OBC বাবে আছিল ঠিক আছে আৰু সেকেন্ড কাউন্সিলিং গৈছিল 45 থাৰ্ড কাউন্সিলিং হৈছিল 32 থাৰ্ড ৰাউণ্ডৰ বাবে ঠিক আছে SC বাবে আছে SC আৰু ST এইটো থাৰ্ড কাউন্সিলিঙৰ মাৰ্ক হা থাৰ্ড কাউন্সিলিং এইটো হ'ল তোমাৰ 30 SC বাবে আৰু ST প্লেনৰ বাবে এইটো হ'ল 31 ST হিলছৰ বাবে মই 2018 বৰ্ষত কোনো নাপালো ঠিক আছে মই ইমান এটা দেখি একো নাপালো অকল প্লেনৰ বাবে পালো হিলছৰ বাবে একো নাপালো ঠিক আছে সো এইটো হ'ল কাট অফ আৰু কাট অফৰ মানে কোনো ইমান এটা হেই নাই কাট অফ বেসিক্যালি মোৰ হিচাপত যদি কাট অফ চাব যাও তো কাট অফ 35 জেনেৰেল হৈ কৈছো জেনেৰেলৰ বাবে 35 ভিতৰত বা 35 ওপৰত যদি কোনোবা পায় তো তেওঁ বেসিক্যালি এখন সিট পাব সিওর 35 ওপৰত পালে কেতিয়াবা কোনো মোৰ হিচাপত এবাৰ অকমান বেছি হ'ব 40 মাৰ্ক সাকে লাগিব ঠিক আছে 40 মাৰ্ক 2020 বাবে ঠিক আছে সো এক্সাম আহি আছে 3 অক্টোবৰ সো বেছি সময় নাই
তোমালোকে ভালদৰে পঢ়া ঠিক আছে আৰু মোৰ ভিডিঅ'বোৰ চোৱা যোনবোৰ ভিডিঅ' আমি পেপাৰবোৰ সলভ কৰিছোঁ তোমালোকে সেইবোৰ চাই আইডিয়া ল'ব পাৰিবা তো একদম ইজি হৈ যাব তোমালোকে যেতিয়া তোমালোকে কোৱেশ্চন পেপাৰবোৰ দেখিবা ইজি হ'ব পাবা ঠিক আছে তো তোমালোকে ভিডিঅ'বোৰ চোৱা নিজেও পঢ়া ঠিক আছে ইউটিউবত আনৰ ভিডিঅ' আছে যিবোৰে পঢ়াইছে তো তেওঁলোকৰ ভিডিঅ' চোৱা মই কোৱা নাই যে মোৰ ভিডিঅ' চোৱা তোমালোকে য'ত বুজি পোৱা তাতে চোৱা যি ভাল য'ত ভাল লাগে য'ত তাতে চোৱা খালি পঢ়া তোমালোকে ঠিক আছে ভালদৰে পঢ়া আৰু বেষ্ট অফ লাক থাকিল চবকে ভালদৰে এক্সাম দিবা ঠিক আছে বেষ্ট অফ লাক নিজৰ 100% দিবা ঠিক আছে আৰু সবতছে ইম্পৰ্টেণ্ট হ'ল যে ষ্টে হেল্থি আৰু ষ্টে ছেফ হেল্থি থাকা সুৰক্ষিত থাকা আমি গম পাইছোঁ যে এতিয়া কোভিডৰ বাবে কিমান হৈ আছে সেইবোৰ এক্সাম পাতিছে ভালদৰে এক্সাম দিয়া ছেফ থাকিবা ইনদিনা ঠিক আছে আৰু সোশ্যাল ডিষ্টেন্স মেইনটেইন কৰিবা আৰু হেল্থি থাকিবা ছেফ থাকিবা বঢ়িয়াকৈ এক্সাম দিবা সিট এখনেই লাগে ভালদৰে পঢ়িবা নিজৰ 100% দি দিবা একদম মজাকৈ 100% মজাকৈ সিট পাই যাবা ঠিক আছে তো সকলোকে ধন্যবাদ থাকিল আৰু বেষ্ট অফ লাক থাকিল ধন্যবাদ থাকিল ঠিক আছে তো শেষত এই ভিডিঅ'টো লাইক কৰিবা সকলো লগ বন্ধুসকলৰ মাজত শ্বেয়াৰ কৰিবা আৰু ছাবস্ক্ৰাইবো কৰিবা ঠিক আছে থেংক ইউ ধন্যবাদ